মিছন বসুন্ধৰা দুই যিহেতু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখা গৈছে মন্ত্ৰী বিধায়কৰ সোঁত বৈছে যিহেতু অসমৰ মুখ্যমন্ত্ৰী আহি বিভিন্ন প্ৰান্তত যি হিতাধিকাৰী তেওঁলোকক ভূমি পত্ৰ প্ৰদান কৰিছে এই যি মিছন বসুন্ধৰা দুই আঁচনিৰ অধীনত ইতিমধ্যে দেখা গৈছে সমাগত লোকসভা নিৰ্বাচন যিহেতু আপৰ প্ৰক্ষেপিত প্ৰাৰ্থী মনোজ ধানোৱাৰ তেওঁৰ এই মিছন বসুন্ধৰা আঁচনিৰ অধীনত দুই তেওঁৰ বিৰূপ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁৰ ওচৰত আমি বৰ্তমান আহি উপস্থিত হৈছোঁ কি ক'ব যিহেতু মিছ বসুধৰা দুইক লৈ বিজেপিৰ নেতা পালি নেতা বা ঘনিষ্ঠ লোকেহে পায় বুলি যিটো আপুনি অভিযোগ তুলিছে সেইটোত কি ক'ব হয় নিশ্চিতভাৱে যিমান আঁচনি এইকেইদিনত মিছন বসুন্ধৰা দুইৰ অন্তৰ্গত যিমানটা তেওঁলোকে মাটি পট্টাৰ আৱণ্টন কৰি ৰাইজক দেখুৱাই আছে মই চালি জাৰি দেখিছোঁ যে তাৰে ভিতৰত সৰহসংখ্যক বিজেপিৰ লগত জড়িত থকা যিসকল ব্যক্তি আছে দলটোৰ শুভাকাংক্ষী আছে মন্ত্ৰী বিধায়কৰ ঘনিষ্ঠ আছে কেৱল তেওঁলোককহে আৱণ্টন কৰিছে সাধাৰণ ৰাইজ যোন ভূমিহীন ৰাইজ যোনে ভুক্তভোগী হৈ আছে আজি মাটি পত্টা নাই তেওঁলোকৰ কাৰণে কিন্তু এই মিশ্ৰণ বসুন্ধৰা দৈ সম্পূৰ্ণৰূপে বিফল হৈছে মই উদাহৰণস্বৰূপে দাঙি ধৰিছিলোঁ যে কৰ্দৈগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত চৌব্বিছটাকৈ পৰিয়াল আজি এক ডেৰ বছৰ সময়ৰ পৰা লৈ তেওঁলোকে ৰিলিফ কেম্পত আছে তেওঁলোক গৰাখহনীয়াৰ পৰা ভুক্তভোগী হৈ আজি এক ডেৰ বছৰৰ পৰা তেওঁলোকে ৰিলিফ কেম্পত আছেহি কি এওঁলোক ভূমিপুত্ৰ নহয় নেকি এওঁলোক যদি ভূমিপুত্ৰ হয় তেওঁলোকে তেওঁলোকক চৰকাৰে কিহৰ কাৰণে এই মাটি পত্টা বন্ধন নকৰিলে এওঁলোক সম্পূৰ্ণ মৰাণ জনগোষ্ঠীৰ হয় আৰু তেওঁলোকে অসমৰ ভূমিৰ ওপৰত সিমানেই অধিকাৰ আছে যিমান চৰকাৰে নিজৰ এই ভূমি পট্টা প্ৰদান কৰোঁতে যিখিনি দাবী উখাপন কৰি আছে তেওঁলোকৰ পূৰ্ণ অধিকাৰ আছে কিয় তেওঁলোকক কিয় ভূমিপট্টা নিদিলে চৰকাৰে মই তথ্য দাঙি ধৰিছোঁ যিসকল চাহ বাগিচাৰ শ্ৰমিক আছে বৰবৰুৱা চাহ বাগিচা বিহাটিং চাহ বাগিচা চেঁচা চাহ বাগিচা এই চাহ বাগিচাসমূহৰ ভিতৰত আমি গৈ তথ্য সংগ্ৰহ কৰিছোঁ যে এজনো এজনো চাহ শ্ৰমিকক চৰকাৰে ভূমি প্ৰদান ভূমি পট্টা প্ৰদান নকৰিলে এইসকলক চা চৰকাৰে ক'ব বিচাৰিছে নেকি যে তেওঁলোকে অসমৰ ভূমিপুত্ৰ নহয় সেইকাৰণে তেওঁলোকক আমি ভূমিপট্টা প্ৰদান নকৰিলোঁ চেঁচা চাহ বাগিচাত পঁয়ত্ৰিছটা পৰিয়ালক দিছে কিন্তু আপোনালোকৰ জৰিয়তে জনাব খুজিছোঁ সেই পঁয়ত্ৰিছটা পৰিয়ালৰ আৱণ্টন কংগ্ৰেছ আমোলাতে হৈছে বিজেপিৰ সময় নহয় তেওঁলোকে বসুন্ধৰা দৈত সোমাই কেৱল দেখুৱাব খুজিছে কাৰণ তেওঁলোকে ক'তো চাহ শ্ৰমিকক যিহেতু দিয়া নাই তেওঁলোকে এটা দেখুৱাব খুজিছে যে আমি চাহ শ্ৰমিককো দিছোঁ বুলি কিন্তু সেইটো সম্পূৰ্ণ মিছা তাৰ লগে লগে মই নাহৰ চুক গাঁও লাহোৱাল চাহ বাগিচা লাহোৱাল চাবুৱা সমষ্টিৰ অন্তৰ্গত আহে এই নাহৰ চুকত ত্ৰিছজন আবেদনকাৰী আছিল সম্পূৰ্ণ মটক সম্প্ৰদায়ৰ ত্ৰিছজন আবেদনকাৰীৰ ভিতৰত আঠজনক আৱণ্টন কৰিছে কিন্তু সেই আঠজনো কংগ্ৰেছৰ আমোলাতেই তেওঁলোকে এপ এপ্লিকেশ্যন এপ্লাই কৰা গতিকে এইসকল লোক অসমৰ ভূমিপুত্ৰ নহয় নেকি গতিকে চৰকাৰে যিটো বাৰে বাৰে ঢোল পিটি আছে যে আমি ভূমিপুত্ৰসকলক প্ৰদান কৰিছোঁ সেই সেইটো সম্পূৰ্ণ মিছা আৰু বসুন্ধৰা দুই ভূমিহীনসকলক ভূমিপট্টা প্ৰদান কৰাত সম্পূৰ্ণ বিফল হৈছে বুলি ক'ব বিচাৰিছোঁ হয় নিশ্চয় যিহেতু আগন্তুক কা পুনৰ বলাব ধৰাৰ কথা কৈ আছে এই ক্ষেত্ৰত আমি কাটো নামানো এইটো আমাৰ নেতৃত্বৰ স্পষ্ট তাতে মন্তব্য আছে আৰু আমাৰ দলৰ স্থিতি সেইটোৱেই হয় আমি অসমতে বুলি নহয় গোটেই ভাৰতবৰ্ষতে আমি কাটো আমি নামানোঁ আৰু সেই স্থিতি লৈয়ে আমি আগবাঢ়িম গণতান্ত্ৰিকভাৱে যিখিনি আন্দোলন হয় আমি পূৰ্ণ সমৰ্থন দিম কিন্তু বন্ধ যদি ক'ৰবাত হ'বলৈ যায় বন্ধৰ কোনো কালচাৰত আমি সম আমি সমৰ্থন নকৰোঁ এইটো হৈছে আমাৰ দলীয় স্থিতি আগন্তুক যিহেতু লোকসভা নিৰ্বাচন আপুনি যিহেতু পাৰ্থিত্ব লাভ কৰিছে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টি হয় যদি আপুনি জয়ী হয় আপোনাৰ প্ৰথম যিহেতু ইছ্যু এইটো কি হ'ব আমাৰ প্ৰথম ইছ্যুটোৱে হৈছে আমি উন্নয়নৰ ৰাজনীতি কৰিম আমাৰ সদায় কেনেকৈ আমি স্কুল হস্পিটেল আমি গঢ়িব পাৰোঁ এটা অন্ত আন্তঃগাঁথনি ঠিক কৰি আমি কি ধৰণে ইণ্ডাষ্ট্ৰি আনিব পাৰোঁ আমি আমাৰ গোটেই উন্নয়নৰ ওপৰত আমাৰ ফ'কাছটো থাকিব আৰু তাৰ লগে লগে যিটো আজি দুৰ্নীতি বিয়পি পৰিছে গোটেই চৰকাৰী অফিচত যাওক পঞ্চায়ত অফিচত যাওক বা আপুনি যদি মিউনিচিপালিটি অফিচত যাই দুৰ্নীতিৰে ভৰি আছে টেক্সৰ ওপৰত টেক্স জাপি দিছে ৰাইজৰ ওপৰত কিন্তু কোনো ধৰণৰ সকাহ নাই যদি হোল্ডিং টেক্স আগত এক হেজাৰ আছিলে এতিয়া ৰাইজে দহ হাজাৰ পোন্ধৰ হাজাৰকৈ হোল্ডিং টেক্স ভৰিব লগা হৈছে জাবৰ জোঁথৰ পৰি আছে কোনো নিবলৈ নাই এজাক বৰষুণত চব পিনে আপোনালোকে দেখি দেখিবই যে বান সদৃশ পৰিস্থিতি হৈ গৈছে দুৰ্নীতিৰ কাৰণে হৈ আছে আমি এই দুৰ্নীতিৰ বিৰুদ্ধে আমাৰ এটা ডাঙৰ যুঁজ হ'ব এইটোৱে আমাৰ এটা ডাঙৰ নিৰ্বাচনী ইছ্যুও হয় বিজেপিয়ে যিটো কৈ আছে এবাৰ যিটো মনোজ ধানোৱাৰ প্ৰত্যাশিত প্ৰাৰ্থী কিন্তু তেওঁৰ কোনো ফেক্টৰে নহয় মূল যুঁজখন তেওঁৰ লগত নহয় এই ক্ষেত্ৰত নাই নিশ্চিতভাৱে মনোজ ধানোৱাৰ ফেক্টৰ নহয় মই তেওঁলোকৰ লগত একমত মনোজ ধানোৱাৰ ফেক্টৰ নহয় ফেক্টৰটো হয় সাধাৰণ ৰাইজ অৰ্থাৎ আম আদমী সাধাৰণ ৰাইজে যদি মনস্ক কৰে তেওঁলোকে মনত যদি এটা থিৰাং কৰি লয় যে আমি পৰিৱৰ্তন কৰিমেই আৰু এই দুৰ্নীতিৰ বিৰুদ্ধে আমি যুঁজ ল'মেই সাধাৰণ ৰাইজে যদি মনত থিৰাং কৰি লয় যে আমি পৰিৱৰ্তন আনিমেই তেতিয়াহ'লে নিশ্চিতভাৱে আম আদমী পাৰ্টীয়েহে ফেক্টৰ হ'ব মনোজ ধানোৱাৰ নহয়